অলপ এইটো ৰক্ত বঢ়ালে হয়, কিন্তু এইটো আপোনাৰ মানে কি অলপ কম দামী, এইটো অলপমান দামী, কিন্তু কোৱালিটি বহুত মেটাৰ কৰে। আপোনালোকে চাই চিতিহে ল'ব। চকচকাই থাকে দেখাত, কিন্তু একদম পোখৰাজ টাইপ পায় দেই। দেখাত পোখৰাজ টাইপ পায়, কিন্তু পোখৰাজ নহয়। বহুত মানুহ পাইছোঁ 4.5 টকা আৰু পোখৰাজ বুলি বিকি দিয়ে বা এই পাত্ৰতে মই ক্লাইণ্টৰ পৰাই খুলিয়াই থৈ দিছোঁ। এইটো তেওঁক কোনোবাই পান্না বুলি দিছিলে। এইটো পান্না নহয় আচলতে, এইটো প্লাষ্টিকৰ টুকুৰা যেনহে লাগিছে। নহয় নহয় নহয়, তাকে মানুহে বহুত টকা এনেই খেদুৱাই দিয়ে। সেইকাৰণে মই কৈছোঁ ন ৰাইজক জানিব, যদি আপোনাৰ কিবা যদি ষ্ট'নটো যদি নেচাৰেল নহয়, যদি ডুপ্লিকেট ষ্ট'ন হয়, তেতিয়া এনেকৈ লেখা আহি যায় যে নট এ নেচাৰেল ষ্ট'ন। নেচাৰেল হ'লে ধৰক যদি অৰিজিনেল হ'লে নেচাৰেল দিলে চেফে, যদি কিবা নেচাৰেল ষ্ট'ন নহয় নট এ নেচাৰেল ষ্ট'ন বুলি আহি যাব। ট্ৰিপাপৰ কথাটো অলপ কৈ লওকচোন। মানুহে ট্ৰিপাপ যুগ পৰি থকা বুলি কয়, আপোনাৰ ট্ৰিপাপ চলি আছে, আপোনাৰ উন্নতি নহ'ব। ট্ৰিপাপ চলা বুলি কয়, ট্ৰিপাপ পৰে বিৰাট ভয় কৰে, কিবা হয়ে নেকি। একচুৱেলি ট্ৰিপাপ মানে কি, ট্ৰিপাপ ট্ৰিপাপ। নমস্কাৰ, এটা নতুন ভিডিঅ'ৰ মাজত আপোনালোকক স্বাগতম। আজি মহা অষ্টমী আৰু মা দুৰ্গাৰ চৰণত সেৱা জনাই আমি আজি ভিডিঅ'টো আৰম্ভ কৰিব বিচাৰিছোঁ। আৰু আজি যিগৰাকী মোৰ সৈতে ব্যক্তি আছে, শেহতীয়াভাৱে অতি জনপ্ৰিয় এজন ব্যক্তি হিচাপে তেওঁ পৰিগণিত হৈছে, আৰু বহুত ব্যস্ততাৰ মাজত তেওঁ যে মোক সময় দিছে তাৰ বাবে মই নথৈ আনন্দিত। দীপাংকৰ গোস্বামী ডাঙৰীয়া, নমস্কাৰ। নমস্কাৰ। মানে সকলোকে দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা থাকিল মোৰ ফালৰ পৰা। উইচ ইউ অল হেপী দুৰ্গা পূজা। আৰু আপুনি যে পূজাৰ মাজতো আহিছে মোৰ খুব ভাল লাগিছে। আপুনি যে ইমান ব্যস্ততাৰ মাজত মোক সময় দিছে সেইটো বৰ ডাঙৰ কথা, কাৰণ আগৰ দুটাকৈ ভিডিঅ' দীপাংকৰ গোস্বামী ডাঙৰীয়াৰ সৈতে ভাল মানুহে মানে ভালদৰে আদৰি লৈছে আৰু সঁহাৰি জনাইছে। আৰু আমি মানে এইটোৱে আচৰিত হৈছোঁ, আপুনি নক'লেও বহুখিনি ক্লাইণ্টে মোক মেইল কৰি কৈছে যে আপোনাক যিটো ফোন নম্বৰ দিছিলোঁ সেই ফোন নম্বৰত ফোন কৰি পেলাই আপোনাৰ পৰা পূৰা ৰেছপঞ্চ পাইছে। মানে সাধাৰণতে আপোনাৰ ইমান বিজি চিডিউল এটাৰ মাজত ৰেছপঞ্চ পোৱাটো বৰ ডাঙৰ কথা। হয়, আপুনি ঠিক কথাই কৈছে। ৰেছপঞ্চ মই যিমান পাৰোঁ দিওঁ মানুহক, কিন্তু তথাপিও মই ৰাইজক কৈছোঁ এটা কথা যে যদি কেতিয়াবা ফোন ধৰিব নোৱাৰোঁ বেয়া নাপাব, কাৰণ কি মানুহ ভিৰ লাগি থাকে। প্লাছ আপোনালোকক মানে আৰু বহুতেই মানে কি মানে ফোনতে জানিব বিচাৰে, কিন্তু ফোনত পটাপট কোৱা সহজ নহয় কথাটো। মোক ডেট অফ বাৰ্থ, টাইম আৰু জেগাটো যদি হোৱাটছআপত মেছেজ কৰি দিয়ে, তাৰপিছত আৰু অলপ টাইম দিব লাগিব। তাৰমানে আৰু তেখেতসকলে দিয়াৰ লগে লগে আৰু আগন্তুক মানে কি বহুত বেলেগ মানুহ বহি থাকেতো, তেওঁলোকক মই যিমান পাৰোঁ মই ৰাইজক ৰেছপঞ্চ দিওঁ। অলপ যদি লেট হয় কেতিয়াবা, অলপ যদি পলম হয় বেয়া নাপাব মোক। নাই, মই এটা ভাবিছোঁ কি কাৰণে আপোনাৰ ঘৰৰ এড্ৰেছটো বা আপোনাৰ চেম্বাৰৰ এড্ৰেছটো, মোৰ চেম্বাৰৰ এড্ৰেছটোকে মই দি দিম। চেম্বাৰ এড্ৰেছটো দিলে খুবেই ভাল। মই চেম্বাৰ এড্ৰেছটো দি দিম, আৰু এই সাই বাবাৰ আশীৰ্বাদ লৈ আমি আকৌ এবাৰ আজি কথাখিনি পাতিব বিচাৰিছোঁ। মোৰ কেইবাটাও প্ৰশ্ন আছে, প্ৰশ্নখিনি মই আপোনালোকক সুধিব বিচাৰিছোঁ। প্ৰশ্ন শেষ হোৱাই নাই তাৰমানে ন? চাওক, এতিয়া ইমানখিনি ডিমাণ্ড আহি থাকে, মানুহে ইমানখিনি বিচাৰে, মই এটাই পিছত বিচাৰিছে মোৰ ভিডিঅ'টো বিচাৰি থাকে। মই সেইদিনা কমেণ্টত পাইছোঁ যে আপুনি আৰু এটা ভিডিঅ' কৰক, তেখেতৰ মোৰ লগত এটা ভিডিঅ' কৰিব আপোনাক বহুতে ৰিকুৱেষ্ট কৰিছে। মই পাইছোঁ, লিংকবিলাক পাই আছোঁ মই। সেইকাৰণে আপুনি কৰিছে, মই ভাল পাইছোঁ। কওকচোন প্ৰশ্নকেইটা কওক আপুনি। ঠিক আছে, মোৰ প্ৰশ্ন 3টা আছে। 3টা প্ৰশ্নৰ ওপৰতে পাতিম আলোচনা। তাৰপাছত মই আপোনাৰ এড্ৰেছটো দি দিম, চেম্বাৰৰ ফোন নম্বৰটোতো থাকিবই, গুৱাহাটীত আহি আপোনাক লগ ধৰিব পাৰিব। 3টা প্ৰশ্নৰ এটা প্ৰশ্ন হৈছে যে আমি ৰত্ন বহুতে পিন্ধোঁ, ময়ো ৰত্ন পিন্ধি আছোঁ, বা আপুনিও পিন্ধে বা বেলেগেও পিন্ধে আপোনাৰ দিহা পৰামৰ্শ মতে, কিন্তু ৰত্ন পিন্ধিলে নহ'ব। আমি কেতিয়াবা এনেকুৱা হৈ যায়, ৰত্নৰ বজাৰখন যিখন বজাৰ, এখন বৃহৎ বজাৰ, য'ত বহুতে ঠগো খায়, মানে তেওঁলোকৰ পইচা বহুত অযথা বহুত টকা লৈ লয়। এতিয়া সঠিক দামটো আমাক লাগিব, কেনেকুৱা ৰত্ন পিন্ধিব লাগে, পৰিধান কৰিব লাগে, সেইখিনি আমাক লাগিব। মই খোলাখুলিকৈ কোৱা মানুহ, আপুনিও খোলাখুলিকৈ কয়, হয়তো ইউটিউবত এনেধৰণে খোলাখুলিকৈ কোৱা খুব কম আছে। মই নিজৰ কথা প্ৰশংসা কৰিব যোৱা নাই, তো সঁচা কথাটো কৈছোঁ, কাৰণ ৰত্নৰ কথাখন, বজাৰখন আচলতে দেখাই দিব লাগে, মানুহে গম পাব লাগিব, সেইটো এটা। লগতে ট্ৰিপাপৰ এটা কথা আছে, বহুতে ট্ৰিপাপ কৈ থাকে। আচলতে ট্ৰিপাপ হয়নো কি বা কৰিব লাগে কি? তৃতীয়তে, আমাৰ নামবোৰ আমি যে ৰাখোঁ, এতিয়া মোৰ নামটোৱে ৰাখিছোঁ প্ৰাঞ্জল, আপোনাৰ নামটো দীপাংকৰ। এতিয়া নামবোৰ আচলতে আমি কেনেধৰণে ৰাখিব লাগে? ৰাশি অনুযায়ী ৰাখিব লাগে নে আমাৰ লগ্ন অনুযায়ী ৰাখিব লাগে? ক'ত কেনেধৰণে নাম ৰাখিলে আমাৰ প্ৰকৃত অৰ্থত উন্নতি হয়? মাক বাপেকবোৰে এইটো জানিবলগীয়া কথা। সেইখিনি কথাই মই পাতিম। প্ৰথম কথা, ৰত্নৰ কথাটো অলপ জানিব বিচাৰিছোঁ, ৰত্নৰ এই বজাৰখনৰ কথা। চাওক, একদম মই খোলাকৈ কওঁ, বহুত মানুহে মোক আহি কয় যে ছাৰ পোখৰাজ পিন্ধিম নেকি বা নীলম পিন্ধিম নেকি। মই এটা কথা আপোনালোকক কৈছোঁ যে এটা খোলা কথা কোৱা মানুহ দেই, বোলে মই এটা দামী পোখৰাজ পিন্ধিছোঁ 1 লাখ টকীয়া বা 2 লাখ টকীয়া, মই আৰু কাম নকৰিলেও হ'ব নেকি? সেইটো কেতিয়াও নহয়। মই কেতিয়াও নকওঁ মানুহক যে এটা ভাল পোখৰাজ বা ভাল ষ্ট'ৰ এটা পিন্ধি আপুনি ঘৰত বহি থাকক, আপোনাৰ ছাকচেছ, সেইটো কেতিয়াও হ'ব নোৱাৰে। মই সেইকাৰণে কওঁ যে ষ্ট'নৰ লগতে আপুনি কৰ্মও কৰিব লাগিব। ষ্ট'নটোৱে আপোনাক ধনী মানুহ কৰি দিব নোৱাৰে,
ষ্ট'নটোৱে আপোনাক হয় ধনী মানুহ হোৱাত সহায় কৰিব বা ছাকচেছ হোৱাত সহায় কৰিব বা কিবা এটা ষ্ট'নত পিন্ধিছে আপোনাৰ বেমাৰটো কমি যোৱাত সহায় কৰিব কিন্তু লগতে আপুনি তাৰ দৈনন্দিন কাৰ্যখিনিও কৰিব লাগিব ধৰক মই যদি মই কওঁ পুখৰাজৰ কথাই ক'লোঁ পুখৰাজ পিন্ধিলে মানুহৰ ছাকচেছ হয় সেইবুলি পুখৰাজটো পিন্ধি আপুনি যদি অফিচলৈ নাযায় বা যদি বিজনেছত মন নিদিয়ে তেনে আপোনাৰ ছাকচেছ হোৱাটো ইমান এটা সঠিক ভাৱে মই নক'ম কাৰণ কি পুখৰাজ পিন্ধি বৃহস্পতিবাৰ পালি লগত পূজা পাতল কৰি লগত কৰ্মত ৰাতিপুৱা উঠি কৰ্মত মন দিয়ক তেতিয়া আপুনি এজ এ হ'ল গোটেইকেইটা ফেক্টৰ লগ লাগি আপোনাৰ এটা ছাকচেছ হ'ব হয় পাথৰে বহুত হেল্প কৰে মানুহক পাথৰে বহুত কামো দিয়ে ময়ো বহুত পাথৰ পিন্ধো হা কিন্তু পাথৰ পিন্ধি বহি থাকিলে নহ'ব হা এইটো ডাঙৰ কথা সেইটো বৰ ডাঙৰ পইণ্ট কৈছে আৰু ময়ো সেইটো পইণ্ট আমাৰ দৰ্শকসকলক কৈ থাকোঁ যে কৰ্মই কৰ্ম কৰিব লাগিব আপুনি যদি ভাবে যে মই এইখিনি নিয়ম পালন কৰিছোঁ নিয়মখিনি পালন কৰিলেই শেষ নহয় নিয়মখিনিয়ে আপোনাক 3 খোজ বঢ়াই দিয়াত সহায় কৰিব আপুনি 2 খোজ আগবাঢ়ি গৈছে 3 নম্বৰ খোজটো দিয়াত সহায় কৰিব হয়তো সেই খোজটো 4 নম্বৰ 5 নম্বৰকৈ আগবঢ়াই নিয়াত সহায় কৰিব কিন্তু আপুনি যদি ঘৰতে শুই থাকে বিচনাখনত তেতিয়াহ'লে একো নহ'ব ইয়াত বৈজ্ঞানিক বহুখিনি কথা আছে আমি মাত্ৰ এটা উদাহৰণ হিচাপে দাঙি ধৰিলোঁ বহলাই কোৱাৰ যিহেতু বিশেষ সময় আমাৰ হাতত নাথাকে কাৰণ আপোনালোকে বেছি দীঘল ভিডিঅ' দিলে বেয়া পায় পাছত স্কিপ কৰি দিয়ে সেইটো হ'ব নালাগে সেইকাৰণে মই চমুকৈ কথাখিনি কৈ থৈছোঁ এতিয়া দীপাংকৰ গোস্বামী ডাঙৰীয়া আপুনি বৰ ভাল কথা কয় মানে মোক আপোনাৰ কথা এইটোৱে কৈছে যে মানুহক বিশ্বাস কৰিব পাৰি সেইটো বৰ ডাঙৰ কথা আপোনাৰ লগত কথা পাতিলে সেই বিশ্বাসটো পজিটিভনেছটো আহি যায় মানুহৰ সেইকাৰণে মানে এতিয়া মই পোনপটীয়াকৈ সময় নষ্ট নকৰোঁ আপুনি সেই বজাৰখনৰ কথাই কওক মানে পাথৰ কেনেকৈ চিনি পাব পাথৰ যেতিয়া আপুনি জ্যোতিষীসকলে ভাল পাথৰ দিয়ে মই জানো আপোনালোকে যেতিয়া পাথৰ কিনোতে ক'ব যে যেতিয়া মই পাথৰটো ল'ম মোক পাথৰটোৰ এখন টেষ্টিং চাৰ্টিফিকেট দিব যিটো লেবত পায় এইটো আপোনাৰ জেনুইন চাৰ্টিফিকেট আমাৰ লাখটকীয়াত বহুত লেব আছে বা বহুত জেগাত যোনে য'ত কিনে মই কাৰো নাম স্পেচিফাই কৰি নকওঁ বহুত লেব আছে সেই লেব চাৰ্টিফাইড জেমটোৱে ল'ব যেনেকৈ পুখৰাজ কিনিব গ'লে আপুনি পুখৰাজৰ বেংকক পুখৰাজো পায় আৰু শ্ৰীলংকাত পুখৰাজো পায় শ্ৰীলংকান পুখৰাজটো চিলনিজ পুখৰাজ বুলি কয় আৰু থাইলেণ্ডৰটো বেংকক পুখৰাজ বুলি কয় হা চিলনিজবিলাক অলপ দাম বেছি হয় আৰু মানে বেংককৰবিলাক অলপ দাম কম হয় কিছুমানে যদি পুখৰাজ ক্ৰয় কৰিব নোৱাৰে তেওঁলোকে য়েল্লো টোপাজ পিন্ধিব পাৰে টোপাজটো একদম সস্তা কিন্তু যিয়ে পিন্ধক আপুনি সেই গোটেইবিলাক ষ্ট'নৰে মানে টেষ্টিংটো কৰাহে পিন্ধিব আৰু সঠিক দাগ চাগ থকা ইমান ল'ব নালাগে পিয়ৰিটিবিলাক চাই ক্লিয়াৰিটিবিলাক চাই মানে আপোনালোকক যোনে ৰেকমেণ্ড কৰে তেওঁলোকক দেখাই ল'ব মোৰ কাষ্টমাৰখিনি বা মোক যোনে ক্লাইণ্টে দেখাব আহে তেওঁলোকেতো মোৰ পৰা লয় বাৰু মই চবকে আপোনাৰ লেব চাৰ্টিফাইড কৰি পূজা পাতল কৰিয়ে মই দিওঁ এতিয়া মোক দেখুৱাওকচোন কেনেকুৱা ধৰণৰ পাথৰ আছে আপোনাৰ পাথৰ মই হাতত ইয়াতে কিছুমান আছে বাৰু ধৰক যেনেকুৱা এই দুটা ৰক্ত বগালে এইটো ধৰক ৰক্ত বগাল এইটো একদম ডিপ কালাৰৰ ৰক্ত বগাল একদম ৰঙা দেখিছে এনেকুৱা মানে এইবিলাক এটা নেচাৰেল বস্তুটো সামান্য সৰু সুৰা কুটকাট থাকিব পাৰে কিন্তু একদম এতিয়া দেখিছে না একদম পূৰা নিখুঁত হৈ আছে হা এইটো ৰক্ত বগাল একদম ৰঙা এইটো মঙলবাৰে পিন্ধিব লাগে হা এইটো তামত বনালে বেছি ভাল ফল পোৱা যায় যেনেকৈ ধৰক আপুনি ক'লে ৰক্ত প্ৰবালৰে আন এটা কোৱালিটি যদি চাওঁ আমি কেনেকৈ মানুহে ধৰিব পাৰিব মানে এইটো ৰঙা একেবাৰে কিছুমানৰ প্ৰবালত থাকে এই ৰক্ত প্ৰবালটো একদম ৰঙা নহয় পেলাই অলপমান লাইট থাকে মানে ফেডেড এটা থাকে ধৰক আপোনাৰ অলপ কালাৰ যোৱা এইটো ৰক্ত প্ৰবালে হয় কিন্তু এইটো আপোনাৰ মানে কি অলপ কম দামী এইটো অলপমান দামী কিন্তু কিছুমান প্ৰবালত কিন্তু এইটো পিন্ধাৰ পিছতে এনেকুৱা কালাৰ হৈ যায় সেইটো কোনো কোৱালিটিৰ কথা নহয় অলপ পিন্ধিলে হৈ যায়তো ৰক্ত প্ৰবালটো কিন্তু কোৱালিটি বহুত মেটাৰ কৰে আপোনালোকে চাই চিতিহে ল'ব বা ধৰক যেনেকৈ আপোনাৰ মানে কি পুখৰাজ যদি আপোনালোকে লয় পুখৰাজ দুইবিধৰ আহে এটা বেংকক আৰু থাইলেণ্ড মানে শ্ৰীলংকান বুলি যে ক'লোঁ শ্ৰীলংকানবিলাক অলপমান মানে কি পাতল কালাৰ টাইপ হয় য়েল্ল'টো অলপমান পাতল হয় হা অলপমান চিলনিজ বুলি কয় লাইট কালাৰ আৰু যদি বেংককটো পিন্ধে অলপমান ডিপত যায় আৰু বস্তুটো বেংককটো বেছি ভাল নেকি নাই শ্ৰীলংকানটো বেছি ভাল চিলনিজ পুখৰাজ বুলি কয় আৰু কিন্তু এটা কথা মানে কোৱালিটি লৈও কথা আছে কিছুমান চিলনিজ পুখৰাজতো আপোনাৰ ডিপ কালাৰো আহে সেইটো সেইকাৰণে জানা ব্যক্তিক এবাৰ দেখাই লৈহে পিন্ধিব হা যেনেকৈ কিছুমানে ধৰক পুখৰাজ পিন্ধিব নোৱাৰে তেওঁলোকক টোপাজবিলাক এনেকুৱা হয় একদম চকচকাই থাকে দেখাত কিন্তু একদম পুখৰাজ টাইপ পায় দেই দেখাত পুখৰাজ টাইপ পায় কিন্তু পুখৰাজ নহয়
টপা আছে এইটো টপা আছে এইটো টেষ্টিঙত চাইট্ৰিন বুলিহে য়েল্লো চাইট্ৰিন বুলি কয় মানে বিকল্প মানে কিন্তু মই বহুত মানুহ পাইছো চাইট্ৰিনটোকে আৰু পোখৰাজ বুলি বিকি দিয়ে বা এনেকুৱা কৰে সেনেকুৱাও হয় হয় বহুতক দেখিছো আমি পান্না বুলি ডুপ্লিকেট পান্না দি দিয়া আচলতে পান্না নহয় পান্না প্লাষ্টিকৰ নহয় কিবা টুকুৰা এইটো বেৰিয়েল বুলি এটা মাইন্সৰ পৰা বনোৱা প্লাষ্টিকৰ বহুত কিবি আহে এনেকুৱা নিচিনা নেকি ধৰা এই পাথৰটোৱে মই ক্লাইণ্টৰ পৰাই খুলিয়াই থৈ দিছো এইটো তেওঁ কোনোবা পান্না বুলি দিছিলে এইটো পান্না নহয় আচলতে এইটো প্লাষ্টিকৰ টুকুৰা যেনহে লাগিছিল নহয় পান্না নহয় সেইটো পান্না নহয় তাকে মানুহে বহুত টকা এনেই খেদুৱাই দিয়ে সেইকাৰণে মই কৈছো ন ৰাইজক জানিব কাৰণে কৈছো যে লেব চাৰ্টিফাই কৰি ল'ব এতিয়া চাৰ্টিফিকেটখন এনেকুৱা ধৰণৰ হয় নি চাৰ্টিফিকেট আপোনাৰ ধৰক চাৰ্টিফিকেট বহুত থাকে চাৰ্টিফিকেট এখন ধৰক এনেকুৱা এয়া এটা চাৰ্টিফিকেট এক্সাম্পল কাৰো নামটো দেখাব খোজা নাই মানে এক্সাম্পল আৰু নামটো দেখালৈ সেই কৰিব ধৰক এইটো ধৰক পোখৰাজ আহিলে আপোনাৰ নেচাৰেল য়েল্লো চেফেয়াৰ বুলি লিখি দিব নেচাৰেল য়েল্লো চেফেয়াৰ আৰু তাত গোটেইখিনি থাকিবই গোটেই আপোনাৰ ৱেট স্পেচিফিক গ্ৰেভিটি গোটেই লিখি থাকিব আৰু এইটো মেইন কমেণ্ট ইয়াত যদি আপোনাৰ পোখৰাজ নহয় তাতে ইয়াতে নট এ নেচাৰেল ষ্টোন বুলি আহি যাব এইটোৱে মানে মেইন পইণ্ট এইটোৱে মেইন আৰু যে কিবা দাগ চাগ থাকিলেও বেয়া মানে সেইটো যিবা কৰবাত যিবা আপুনি যে ক'লে সেইবোৰ ইয়াত মেনশ্যন নাথাকে নেকি এই পাথৰটোত কৰবাত সেইটো আমি নিজে মেগনিফাইং গ্লাছেদি আমি চালে গম পাওঁ দাগ যদি থাকে দাগ থাকিব নালাগে আচলতে সাধাৰণতে ন অলপ চলপ সহ্য কৰিব পাৰি অলপ চলপ দাগ আপুনি মানে ইউ কেন কনচিডাৰ ইট ন' ইছ্যুজ কিন্তু যদি বেছিভাগ দাগ থাকে সেইটো আমি অলপ বেয়া যেনেকৈ ধৰক এটা মোৰ তাত এটা আছিলে ৰ'ব যদি আপোনাৰ কিবা যদি ষ্টোনটো যদি নেচাৰেল নহয় যদি ডুপ্লিকেট ষ্টোন হয় তেতিয়া এনেকৈ লেখা আহি যায় যে নট এ নেচাৰেল ষ্টোন মানে লেব চাৰ্টিফিকেট লেবত গোটেইখিনি গমেই পোৱা যায় নেচাৰেল হ'লে ধৰক যদি অৰিজিনেল হ'লে নেচাৰেল য়েল্লো চেফেয়াৰ যদি কিবা নেচাৰেল ষ্টোন নহয় নট এ নেচাৰেল ষ্টোন বুলি আহি যাব বুজিছোঁ গুৱাহাটী লাখটকীয়াতে এইবোৰ চেণ্টাৰ আছে লাখটকীয়াত আছে পাণবজাৰত আছে আপুনি য'তে কৰে জেমষ্টোন টেষ্টিং চেণ্টাৰ বুলি ক'ব লাগিব নেকি আপোনালে কাৰোবাক সুধিলে পাই যাব আৰু কিছুমান দিল্লী বোম্বাইটো বহুত আছে আৰু গুগলত চালেও পাই যাব ঠিক আছে কিন্তু সঠিক লেব চেণ্টাৰত যাব সঠিক ৰিজাল্ট পাব বঢ়িয়া এইটো বৰ ডাঙৰ পইণ্ট কৈছে আপুনি এইটো হৈ গ'ল বাৰু এইটো আমি ধৰি লৈছোঁ হৈ গৈছে বুলি এইখিনি কথা মোৰ মতে এইখিনি কথা যথেষ্ট মানুহ এজনৰ বাবে তথ্যখিনি মিনিমাম তথ্যখিনি আপোনাক যিখিনি লাগে এতিয়া কথাটো হ'ল যে মই ট্ৰিপাপৰ কথা কৈছিলোঁ আৰু লগতে আপোনাৰ ৰাশি আৰু নামৰ কথা কৈছিলোঁ ট্ৰিপাপৰ কথাটো অলপ কৈ লওকচোন মানুহে ট্ৰিপাপ যুগ পৰি থকা বুলি কয় আপোনাৰ ট্ৰিপাপ চলি আছে আপোনাৰ উন্নতি নহ'ব ট্ৰিপাপ চলা বুলি কয় ট্ৰিপাপ পৰে বিৰাট ভয় কৰে কিবা হয়ে নেকি একচুৱেলি ট্ৰিপাপ মানে কি ট্ৰিপাপ ট্ৰিপাপ মানে 3টা পাপক গ্ৰহ যেতিয়া একেলগে এটা মানুহৰ দশাত পৰে সেইটো ট্ৰিপাপ বুলি কোৱা হয় ইমান ভয় খাব নালাগে কিন্তু সলিউশ্যন কৰাটো খুবেই দৰকাৰী মানুহে লগালগ নৱগ্ৰহ মন্দিৰত যাব লাগে তাতে যোন 3টা ধৰক ৰাহু কেতু মংগল 3টাই পাপক গ্ৰহ একেলগে বহিলে ট্ৰিপাপ পৰা বুলি কওঁ বা শনি মানে একেলগে যে 3টা আৰু ট্ৰিপাপৰ লগত কিছুমান দ্বীপাপো থাকে দেই দ্বীপাপ মানে দুটা যেতিয়া পাপক গ্ৰহ বহে তেতিয়া দ্বীপাপ বুলি কয় আৰু 3টা বহিলে ট্ৰিপাপ বুলি কয় একো নাই নৱগ্ৰহ মন্দিৰত যাব গোটেই 9টা গ্ৰহতে চাকি তাকি জ্বলাব ভালকৈ সেই কৰি আহিব গ্ৰহৰ কাপোৰ পোৱা যায় মন্দিৰৰ বাহিৰত আপুনি সেই কাপোৰ কিনি পেলাই মন্দিৰত দিব চাকি তাকি জ্বলাব আৰু সেই দশাকেইটাৰ অলপ পূজা মানে সেই গ্ৰহকেইটাৰ 3টা পাপক গ্ৰহ সেই গ্ৰহকেইটাৰ অলপ পূজা কৰিলে নৱগ্ৰহত গৈ বা যিকোনো তাৰে অলপ প্ৰতিকাৰ কৰিলে ট্ৰিপাপৰ পৰা ইজিলি মুক্তি পোৱা যাব বৰ সুন্দৰভাৱে আপুনি কৰিলে কাৰণ মই গ্ৰহ পূজাৰ কথা কৈছিলোঁ মই আগৰ এটা এপিছ'ডত আপুনিও চাইছে বৰ আপুনি প্ৰশংসাও কৰিছে ভিউজ বৰ বেছি নাই বাৰু কিন্তু তেতিয়াও তাত নৱগ্ৰহ মন্দিৰতকৈ মই অলপ ভিডিঅ'ও বনাইছিলোঁ মানুহে সেইটো আদৰি লৈছে আৰু তেওঁ কৈছে মানে আপুনি ইয়াত তেওঁ নিজেও বিচৰা নাই তেওঁ কিবা দিব লাগিব বুলি বা আমুক এষ্ট্ৰলজাৰ কিবা দিব লাগিব বুলি তেওঁ পোনপটীয়াকৈ কৈছে যে গ্ৰহ পূজা কৰি আপোনালোকে ট্ৰিপাপৰ পৰা বা দ্বীপাপৰ পৰা মুক্তি পাব পাৰিব সেইটো বৰ ডাঙৰ কথা মানে চাওক আপোনালোকৰ বাবে একেবাৰে ৰাস্তা খোলা আছে এতিয়া ট্ৰিপাপ পৰিলেও কাৰোবাক যদি ট্ৰিপাপ আছে আৰু এটা কথা মই ৰাইজক কৈ দিওঁ যে ট্ৰিপাপ যেতিয়া চলি থাকে কিছুমান নকৰিবলগীয়া কাম এৰি দিব লাগে ধৰক ৰাতিপুৱা ক'ৰবাত গ'লে হয় সেইটো ৰাতি আৰু ৰিক্স লৈ যায় ট্ৰিপাপ ধৰক গম পাইছে যে এষ্ট্ৰলজাৰে কৈ দিছে বা গোস্বামী কৈছে যে মোৰ ট্ৰিপাপ চলি আছে ধৰক আপুনি নগাঁও যাব লাগে নগাঁৱত কামটো কালি ৰাতিপুৱা বা দিনত আছে আপুনি ৰাতি আৰু উধাই গাড়ী চলাই নগাঁও যোৱা দৰকাৰ নাই সেইটো ৰাতিপুৱা গ'লেও যদি হয় আপুনি ৰাতিপুৱা কুল মাইণ্ডেদি যাওক বেকাৰ ৰিক্সটো নল'ব ট্ৰিপাপ চলি থকা সময়ত
মানে অলপ সন্তুষ্টিত ঠাণ্ডা মগজেৰে কাম কৰিব লাগে ট্ৰিপ আপ চলে সময় আৰু মানুহক ভুলবোৰ কৰিব নালাগে মানুহ কথা কওঁতে অলপ সাৱধান হ'ব কথা সাৱধান হ'ব লাগে পটককৈ বেয়া পাইছে আজিকালি বহুত কথা আছে এতিয়া সেই অন্তিম প্ৰশ্ন তাৰপিছতে মই আপোনাৰ ঠিকনাটো ল'ম চেম্বাৰৰ যে আমি নিজৰ সন্তানৰ নাম ৰাখোঁতে ৰাশিৰ ভিত্তিত নামটো ৰাখিব লাগে নে লগ্নৰ ভিত্তিত বহুতে লগ্নৰ ভিত্তিত নামটো ৰাখি দিয়ে প্ৰকৃততে কি কৰিব লাগে একদম মানে কমন কুৱেশ্যনবিলাক ইমান ভাল কুৱেশ্যনবিলাক লৈ আহে নহয় আপোনাৰে আশীৰ্বাদ একচুৱেলি ৰাশি অনুযায়ী নাম ৰাখিলে ভাল তেতিয়া মানে কি গ্ৰহৰ প্ৰভাৱবিলাকো পোৱা যায় সেই ৰাশিৰ অনুযায়ী ধৰক মোৰ নাম দীপাংকৰ 10 মীন বুলি কয় মীন ৰাশি মই 10 দি ৰাখিছোঁ নামটো সেইকাৰণে ৰাশি অনুযায়ী ৰাখিছোঁ তেতিয়া মানে কি হয় আপুনি পূজা পাতল কৰিলে সেই নামটো যেতিয়া পাৱাৰ দিয়ে এটা পজিটিভিটি গেইন কৰা যায় পজিটিভিটি আৰু আপুনি পূজা অৰ্চনা যেতিয়া আপুনি অঞ্জলি ল'ব বা কিবা নিজৰ নামটো ক'ব সেইটো ভাল লাগে তেতিয়া সেই নামটোক যেতিয়া জোৰ দিব পাৱাৰ দিব চব ফালেদি সেই ৰাশিও সহায় কৰে আপোনাক এটা উন্নতিত যোৱা মানে উন্নতি হোৱাৰ বাবে কিন্তু ধৰক ৰাশি অনুযায়ী নাম নাৰাখিলে ৰাখিব পাৰে যাৰ যি ইচ্ছা তাকে ৰাখিব পাৰে যদি এষ্ট্ৰলজি মানে মই ক'ম ৰাশি অনুযায়ী নাম ৰাখক পজিটিভ ৰিজাল্ট গেৰেণ্টিড বঢ়িয়া আৰু গোত্ৰৰ কথাটো কিবা আছে নেকি গোত্ৰক লৈ বৰ বেছি মূৰ ঘূৰাব লাগে নেকি নাই গোত্ৰ চবৰে নিজৰ গোত্ৰ থাকে আৰু এটা আপোনাক ডাউট ক্লিয়াৰ কৰি দিলোঁ চাওক গোত্ৰ চবৰে নিজৰ থাকে যেনেকৈ চান্দিল্য মধুকল্য বাস্যস কাশ্যপ কিন্তু কিছুমান মোৰ তাত ক্লায়েণ্ট আহে যাৰ গোত্ৰটো নাজানে তেওঁলোকে নাজানা গোত্ৰ যদি নাজানে তেওঁলোকে কাশ্যপ গোত্ৰ বুলি কৈ পূজা কৰিব পাৰে যদি নাজানে কাশ্যপ গোত্ৰ নহ'লেও পাৰে কাশ্যপ গোত্ৰ কৈ আমাৰ পূজাৰীসকলে কয় যে কাশ্যপ গোত্ৰ দি সহায় কৰি দিয়ে যদি তেওঁলোকে নাজানে বা তেওঁলোকৰ ফ'ৰ ফাদাৰ্ছে নাজানে তেওঁলোকৰ মাক বাপেকে পাহৰি গৈছে বা কাৰোবাৰ মাক বাপেক ঢুকাই যায় তেওঁলোকে গোত্ৰ নাজানিলে তেতিয়া কাশ্যপ গোত্ৰ বুলি পূজা কৰি দিওঁ আমি সেইটো একো উপকাৰ নকৰে বঢ়িয়া কথা এতিয়া আপোনাৰ চেম্বাৰৰ এড্ৰেছটো দিয়ক ৰাইজ যদি কোনোবাই মোক লগ কৰিব কৈছে মই বহুত জেগাত বহোঁ কিন্তু মোৰ মেইন সঠিক একদম মানে সদায় লগ পোৱা জেগাটো হৈছে বেলতলা ভেটাপাৰা চন্দ্ৰ চৌধুৰী পথ হাউচ নম্বৰ 44 গোস্বামী নিবাস লেখাই আছে তাতে হাউচ নম্বৰ 44 চন্দ্ৰ চৌধুৰী পথ গুৱাহাটী ভেটাপাৰা ঠিক আছে আৰু আপোনাৰ নাম্বাৰটোতো মই ডিছপ্লে কৰিয়ে আছোঁ আৰু যিসকলে বিচাৰে ডাঙৰীয়াক পোনপটীয়াকৈ যোগাযোগ কৰিব পাৰে আৰু সেই এড্ৰেছটোত আহিলে আপোনালোকৰ সুবিধা হ'ব তেতিয়া এপইণ্টমেণ্ট লৈহে আহিব ফোন কৰি আহিব কাৰণ মই আজি দিল্লী কালি ক'ৰবাত আজি তিনিচুকীয়া কালি নলবাৰী আপুনি মাজতে সেইদিনা নাছিলে অইল ইণ্ডিয়াত আছিলে আপোনাক মাতিছিলে আপুনি আহি পাইছেহে মই অফিচৰ কামত অইলত আছিলোঁ হয় আপুনি মানে বিভিন্ন ঠাইত তেওঁ পৰিভ্ৰমণ কৰি ফুৰে তেওঁক মাতে তেওঁ আকৌ জবো কৰে দেই তেওঁ যিহেতু এজন অভিযন্তা হয় মই আগৰ শিতানত কৈছোঁৱেই ইঞ্জিনিয়াৰ কাম এষ্ট্ৰলজাৰ বহুত বহুত ধন্যবাদ আৰু পূজাৰ আন্তৰিক শুভকামনা জনাইছোঁ আমি নেক্সট এটা ভিডিঅ' আনিম 2024 আগে 24 বছৰটো একেবাৰে ভাল যাব লাগিব মানুহৰ সেইটো কথা মোৰ নিজৰ ভাল যাব লাগিব সেইকাৰণে নিজৰ স্বাৰ্থতা আছে মোৰো ভাল হওক সকলোৰে ভাল হওক নিজৰ ভাল হওক সকলোৰে ভাল হওক সেইটোৱে কামনা কৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে আৰু মই বিচাৰোঁ আপোনালোকে যিখিনি ভাল পাইছে সেইখিনি কমেণ্ট বক্সত আপোনালোকে জনাই দিয়ক আৰু পৰৱৰ্তীখনত পুনৰ লগ পাম ধন্যবাদ